কথাৰে নহয় কৰ্মৰ জৰিয়তে এজন যুৱকে অসমীয়াগিৰি দেখুৱাইছে। চিঞৰ বাখৰ কৰি নহয়, কথাৰে নহয়, তেওঁ কৰ্মৰ জৰিয়তে, ব্যৱসায়ৰ জৰিয়তে অসমীয়াগিৰি কৰিছে। যোৰহাটৰ এই যুৱকজনৰ নাম হৈছে ভাস্কৰ জ্যোতি হাজৰিকা। আচাৰৰ উদ্যোগ, সমান্তৰালকৈ বাঁহৰ উদ্যোগ আৰু সমান্তৰালকৈ তেওঁ শেহতীয়াকৈ আৰম্ভ কৰিছে এখন ফাষ্টফুড। হয়, এইজন যুৱক এতিয়া হৈ পৰিছে আদৰ্শ। যোৰহাটৰ হাজাৰ যুৱকৰ আদৰ্শ হৈ পৰিছে এই যুৱকজন। যি সময়ত নিবনুৱা যুৱক যুৱতীসকলে চাকৰি বিচাৰি হাহাকাৰ কৰিছে, সেই সময়তে কিন্তু চাকৰিৰ পাছত নদৌৰি ভাস্কৰৰ দৰে বহু যুৱক ওলাই আহিছে ব্যৱসায় কৰিবলৈ। মূল্যায়ত উদ্যোগ, সবিতা আচাৰ, সমান্তৰালকৈ আৰু শেহতীয়াকৈ এই ফাষ্টফুডখন, আমি ফাষ্টফুডখন দেখুৱাম। এইসমূহ কৰ্মৰ জৰিয়তে তেওঁ এতিয়া হাজাৰজনৰ আদৰ্শ হৈ পৰিছে। কথাৰে নহয় কৰ্মেৰে অসমীয়াগিৰি কৰিছে এজন যুৱকে। যোৰহাটৰ মাজমজিয়াত কৰ্ম সংস্কৃতিৰ আন্দোলন আৰম্ভ কৰিছে শিক্ষিত যুৱক ভাস্কৰ জ্যোতি হাজৰিকাই। মুনলাইট বেম্বো টুথব্ৰাছ আৰু কবিতা আচাৰ নামৰ দুটা ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলিছে ভাস্কৰ আৰু তেওঁৰ সহযোগীসকলে। শেহতীয়াকৈ যোৰহাটৰ যজ্ঞ মন্দিৰৰ সমীপত এখনি খাদ্যৰ বিপণীও আৰম্ভ কৰিছে ভাস্কৰে। বজাৰ পথাৰ দখল কৰিব নোৱাৰিলে জাতিৰ অস্তিত্ব যে দিন বিপন্ন হ'ব, সেই কথা যেন মৰ্মে মৰ্মে উপলব্ধি কৰিছে ভাস্কৰহঁতৰ দৰে বহু উদ্যমী যুৱকে। মেইন কথাটো হ'ল যে পথাৰ আৰু বজাৰ, যদি আমাৰ পথাৰ আৰু বজাৰখন আমাৰ নিজৰ হাতত নাথাকে, আমাৰ অসমীয়াৰ হাতত নাথাকে, আমি কেতিয়াও গৌৰৱেৰে ক'ব নোৱাৰোঁ যে আমি অসমীয়া। আৰু তাৰ উদ্দেশ্যৰে আমি আগত ৰাখি আমাৰ মূল্যায়ত গ্ৰুপ, কবিতা আচাৰ, আমি দুটা গ্ৰুপ একেলগ হৈ পেলাই আমি এটা প্ৰচেষ্টা হাতত লৈছোঁ যে কৰ্ম সংস্কৃতি আন্দোলন, পথাৰ আৰু বজাৰখন আমাৰ অসমীয়া হাতত ৰখা। তাৰ উদ্দেশ্যৰে আমি দুটা উদ্যোগে কিছুমান প্ৰডাক্ট আমি বজাৰত এৰিছোঁ, যেনেকৈ মূল্যায়ত গ্ৰুপছৰ এতিয়া সকলোৱে পৰিচিত এটা প্ৰডাক্ট আমাৰ মূল্যায়ত বেম্বো টুথব্ৰাছ, সকলোৱে ঘৰে ঘৰে এতিয়া ব্যৱহাৰ কৰি আছে, মানুহখিনি সজাগ হৈছে। প্লাষ্টিকৰ টুথব্ৰাছৰ সলনি এতিয়া বাঁহৰ টুথব্ৰাছ ব্যৱহাৰ কৰিবলৈ লৈছে। আৰু লগতে আমাৰ কবিতা আচাৰ যিখিনি আচাৰ আছে, আমাৰ দুটা গ্ৰুপৰ কবিতা আচাৰ যিখিনি আচাৰ আছে, এতিয়া আচাৰখিনি মানুহৰ ঘৰে ঘৰে এতিয়া জিভাৰ সোৱাদ প্ৰতিটো মানুহৰ ঘৰত আমি এতিয়া কবিতা আচাৰ দিবলৈ সক্ষম হৈছোঁ। মানুহখিনি আমাক খুব সহযোগ কৰিছে, ভাল ফিডবেক দিছে যে তোমালোকৰ প্ৰডাক্টখিনি আমি ইউজ কৰি ভাল পাইছোঁ, টুথব্ৰাছ ইউজ কৰি ভাল পাইছোঁ। সেইখিনি আচলতে আমাৰ সফলতা। আমি যে এই দুটা উদ্যোগ গঢ়িবলৈ চেষ্টা কৰিছোঁ, আচাৰৰ উদ্যোগ হওক বা বাঁহৰ উদ্যোগটোৱে হওক, দুটা উদ্যোগ সমানে চলাই নিবলৈ চেষ্টা কৰিছোঁ। আৰু মই অকলে নহয়, মোৰ লগত আৰু বহুতকেইজন মোৰ সহপাঠী আছে, মোৰ ৰক টীম আছে, কৌশিক আছে, ভাস্কৰদা আছে। ভাস্কৰদা যিহেতু উদ্যোগ, সেইটো আচাৰ উদ্যোগটো ভাস্কৰদাৰ, আমাৰ মূল্যায়তৰ উদ্যোগ কৌশিক, মই আৰু ৰক টীমে আমি মিলি পেলাই কৰিছোঁ। গতিকে আমি গোটেইকেইজন একেলগে নাথাকোঁ, বা নতুনকৈ আমি এখন বিপণীৰ আৰম্ভ কৰিছোঁ কৰ্ম সংস্কৃতি আন্দোলন বুলি, যে কথাৰ চিঞৰে নহয় কামৰ চিঞৰে হওক, আমাৰ পৰিচয় যে আমি অসমীয়া। গতিকে সকলোখিনি আমি একেলগে আগবঢ়াই লৈ গৈ আছোঁ, আৰু আপোনালোকৰ সহায় সহযোগ থাকিলে আমি আগন্তুক দিনত আৰু কিবাকিবি এড কৰিবলৈ চেষ্টা কৰিম।